আৰু প্ৰতিদিন টাইমে আয়োজন কৰা ট্ৰেন্স হাৰুদি শ্ৰেষ্ঠ 2023ৰ প্ৰতিযোগিতাত শ্ৰেষ্ঠ প্ৰতিমাৰ বটা লাভ কৰিবলৈ সক্ষম হৈছে জোৰহাট জেপিৰ সার্বজনীন পূজা সমিতিয়ে বটা লাভৰ পিছতে নগৰখনত এক সমদল উলিয়ে আৰু এই বটা লাভ কৰি আনন্দিত হোৱা সমিতিয়ে ধন্যবাদ জনালে প্ৰতিদিন টাইমক আৰু এই মুহূৰ্তত আমি সেই পৰিবেশটো দেখুৱাব বিচাৰিছোঁ ইয়া হৈছে জোৰহাটৰ মূল নগৰৰ মাছমজিয়াৰ পৰিবেশ আৰু এনে ধৰণে প্ৰতিদিন টাইমে আয়োজন কৰা এই প্ৰতিযোগিতাত শ্রেষ্ঠত্বর সম্মান লাভ করার পিছতেই এনে ধরনের সমদল করা পরিলক্ষিত হয়েছে হাতত ট্রফি আর মানপত্র লই রাজপথত এনে ধরনের ওলাই আহিছে আয়োজক সমিতি সকল আর শ্রেষ্ঠ প্রতিমার বটা লাভ করবলে সক্ষম হয়েছে জোরহাট জেপিয়ার সার্বজনীন পূজা সমিতিয়ে।